ऐतिहासिक अवसर है। কথাশিল্পী ইমরান শাহক আনুষ্ঠানিকভাৱে প্ৰদান কৰা হ'ল পদ্মশ্ৰী সন্মান। শনিবাৰে কথাশিল্পী গৰাকীৰ শিৱসাগৰৰ ধায়ালীস্থিত বাসগৃহত উপস্থিত হৈ এই সন্মান প্ৰদান কৰে জিলা উপায়ুক্ত মেঘনিধি দহালে। শাৰীৰিক অসুস্থতাৰ ফলত নতুন দিল্লীৰ বঁটা প্ৰদান অনুষ্ঠানত অংশ ল'ব পৰা নাছিল ইমরান শাহে, আৰু বঁটা গ্ৰহণ কৰি নিজে সুখী বুলি অনুভৱ ব্যক্ত কৰিছে কথাশিল্পীগৰাকীয়ে। পোৱাৰ কাৰণে মই খুব ভাল পাইছোঁ, চৰকাৰক ধন্যবাদ জনাইছোঁ। বিশেষকৈ আজি যিহেতু মোক আনি মই নিজে যাব নোৱাৰিলোঁ, মোক যিহেতু ঘৰতে কৰিছে, সেইটো ইয়াৰ কাৰণে মই কৃতজ্ঞ চৰকাৰৰ ওচৰত। মই বঁটাটোৰ কাৰণে মই আন ধৰণেও সন্তুষ্ট হৈছোঁ, কাৰণ মই যিখিনি কাম কৰিছোঁ, যিহৰ কাৰণে মোক দিছে, সেইখিনি আমাৰ যিখিনি আমি যিবিলাকক হেভনাছ কওঁ তেওঁলোকৰ কাৰণে মই কাম কৰি আহিছিলোঁ। আৰু এইটো যে চৰকাৰৰ চকুত পৰিল আৰু এইটো কৰিছে, ইয়াৰ এটা প্ৰভাৱ, সুদূৰপ্ৰসাৰী প্ৰভাৱ এটা হ'ব বুলি মই ভাবিছোঁ সমাজত, আৰু সেইকাৰণে মই ভাল পাইছোঁ। আজি যিটো আমাৰ ইমরান শাহ ডাঙৰীয়া যিটো পদ্মশ্ৰী বঁটাটো এবাৰ পাইছে, তেওঁ নিজে দিল্লীত এটেণ্ড হৈ ল'ব নোৱাৰিলে যিটো চেণ্ট্ৰেল ফাংচনত। চ' আজি মই সৌভাগ্যটো পালোঁ যে মই তেওঁক আহি নিজৰ হাতেদি তেওঁক পুৰস্কাৰটো দিব পাৰিছিলোঁ, যিহেতু এইটো ফৰ্মেল ফাংচন নহয়। ফৰ্মেল ফাংচনটো দিল্লী অলৰেডি হৈ গৈছে। মই মানে এনে বা যিটো চৰকাৰৰ প্ৰতিনিধি হয় জিলাত মানে তেওঁক হেণ্ড অভাৰ কৰিছোঁ, তাতকৈ ভাল লাগিছে। আৰু শিৱসাগৰৰ কাৰণে ৰঙিয়াৰ বিদ্যালয়ত চাইকেল চুৰে সন্ত্ৰাস চলাইছে। মহিলাই চুৰি কৰিলে ছাত্ৰীৰ চাইকেল, আৰু ৰঙিয়া উচ্চতৰ মাধ্যমিক বিদ্যালয়ত এই ঘটনা সংঘটিত হৈছে, কিন্তু গোটেই ঘটনা বন্দী হৈ ৰ'ল চি চি টিভিত। দৃশ্যটো চি চি টিভিত বন্দী হোৱা, একো নকলেও বুজিব পাৰিব কি হৈ আছে। বহুকেইখন চাইকেল ৰখাই থোৱা এই চহৰটো ৰঙিয়াৰ এখন বিদ্যালয়ৰ। বিদ্যালয়ৰ গেট খুলি সন্তৰ্পণে সোমাই অহা মহিলাগৰাকীয়ে চাইছে ইফালে সিফালে, আৰু এপাকত এখন চাইকেল গৰাকীয়ে লৈ যোৱা দি লৈ বাহিৰলৈ ওলাই গৈছে মহিলাগৰাকী। গম পাইছে এগৰাকী এগৰাকী চুৰণী মহিলা। ৰঙিয়া উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ পৰা দশম শ্ৰেণীৰ ছাত্ৰী এগৰাকীৰ চাইকেল এইদৰে চুৰি কৰি নিলে চুৰণীগৰাকীয়ে। মই 9:30 স্কুলত আহিছিলোঁ, অহাৰ পিছত চাইকেলখন গেটৰ ভিতৰত থলোঁ, থৈ ক্লাছ কৰিব গ'লোঁ। ঘৰত যাবলৈ ওলাই দেখোঁ যে চাইকেলখন নাই। তাৰপিছত চি চি টিভিত চালোঁ স্কুলত, তাতে মহিলাজনী নিয়া বুলি ধৰা পৰিছে আৰু। মহিলাজনীক বিচাৰি পেলাই মোক চাইকেলখন দিব লাগে আৰু। দেউতাই ইমান কষ্ট কৰি চাইকেলখন মোক যোগাৰ কৰি দিছিল, এতিয়া পালে ভাল লাগে আৰু। দিন দুপৰতে বিদ্যালয় চলি থকা সময়ত এইদৰে চুৰণীয়ে চাইকেল চুৰি কৰি নিৰ্বিঘ্নে আঁতৰি যোৱা ঘটনাই তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে বিদ্যালয়খনত। ঘটনা সন্দৰ্ভত ছাত্ৰীগৰাকীৰ পিতৃয়ে ৰঙিয়া আৰক্ষী থানাত এজাহাৰ দাখিল কৰিছে। ৰঙিয়াৰ পৰা ইনামুল ইছলাম, News18 অসম, নৰ্থ ইষ্ট। আজিৰ পৰা আৰম্ভ হৈছে গুৱাহাটী ইণ্টাৰ কৰ্পৰেট হিট এণ্ড ৰাণ ছফ্টবল ক্ৰিকেট টুৰ্ণামেণ্ট 2021। News18 নেটৱৰ্কৰ উদ্যোগত আৰু অইল ইণ্ডিয়া লিমিটেডৰ সৌজন্যত অনুষ্ঠিত এই দুদিনীয়া ক্ৰিকেট টুৰ্ণামেণ্টৰ সহযোগিতা কৰিছে আইবেৰী ইনোভেট টু ছিম্প্লিফাই। খানাপাৰা ফাৰ্ম গেট খেলপথাৰত অনুষ্ঠিত হৈছে দুদিনীয়া এই ক্ৰিকেট প্ৰতিযোগিতাখন। প্ৰতিবেদন আগবঢ়াই বিদায় লম, নমস্কাৰ। যান্ত্ৰিকতাৰ পৰা আঁতৰি খেলৰ আনন্দ, মহানগৰীত আৰম্ভ হৈছে গুৱাহাটী ইণ্টাৰ কৰ্পৰেট হিট এণ্ড ৰাণ ছফ্টবল ক্ৰিকেট টুৰ্ণামেণ্ট 2021। আজিৰে পৰা News18 নেটৱৰ্কৰ উদ্যোগত আৰু অইল ইণ্ডিয়া লিমিটেডৰ সৌজন্যত অনুষ্ঠিত দুদিনীয়া ক্ৰিকেট টুৰ্ণামেণ্টৰ সহযোগ কৰিছে আইবেৰী ইনোভেট টু ছিম্প্লিফাই। এইখন আমি একচুৱেলি যিমান অফিচ কৰ্পৰেটছবিলাকত মানুহখিনি বহি থাকে, সদায় ডেইলি ডেইলি কাম কৰি থাকে, চ' তেওঁলোকৰ কাৰণে এখন আমি ফান গেম এটা মানে অৰ্গেনাইজ কৰিছোঁ অইল ইণ্ডিয়া লিমিটেডৰ লগত সৌজন্যত। আৰু আমাক ইন আইবেৰী চলিউশ্যনছে তেওঁলোকে আমাক ইন হেল্প কৰিছে এইটো কৰোঁতে। আৰু টোটেল 26 টিমছ আমি এইবাৰ আমি ৰেজিষ্টাৰ কৰিছোঁ আমাৰ লগত খেলাত।
খানাপাৰা ফাৰ্ম গেট খেলপথাৰত অনুষ্ঠিত হৈছে এই দুদিনীয়া ক্ৰিকেট টুৰ্ণামেণ্ট। অংশগ্ৰহণ কৰিছে মহানগৰীৰ মুঠ 26টাকৈ দলে। দ্বিতীয়বাৰৰ বাবে অনুষ্ঠিত হোৱা এই খেলখনত প্ৰত্যেকটো দলত আছে 4জন পুৰুষ খেলুৱৈ আৰু 1গৰাকী মহিলা খেলুৱৈ। খুব ভাল লাগিছে, উই এনজয় লট। আমাৰ ফিমেল এগৰাকী আছে, মিছ গগৈ, এনে দুক হেভেলছৰ এটা আছে আৰু আমাৰ এটা ব্লয়েডৰ টীমৰ ফালৰ পৰা। পাঁচ অভাৰৰ মেচখনত নাই কোনো 6 ৰান, আছে কেৱল 4, আৰু বেটত বল লগাৰ লগে লগে ল'ব লাগিব ৰান, ৰান নল'লে আউট। প্ৰথম দিনাৰ প্ৰথম খেলখন অনুষ্ঠিত হয় নিউজ 18 অসম নৰ্থ ইষ্ট আৰু নাৰায়ণ ছুপাৰ স্পেচিয়েলিটি হস্পিটেলৰ মাজত। খেলত জয়ী হয় নিউজ 18 অসম নৰ্থ ইষ্ট। খুবেই ভাল লাগিছে, ভাল লাগিছে, এটা খেলিলোঁ আমি নপতা আৰু মই, আমি অপেনিং ষ্টেণ্ড আপোনাৰ 32 ৰাণ দিলোঁ, আমাৰ টাৰ্গেটে আছিলে 41 ৰাণ। ভাল লাগিলে, বহুত ভাল লাগিলে, সকলোৱে খেলিলোঁ, জিকিলোঁ, টাৰ্গেট 41 আছিলে, আমি দিগন্ত মই আমি সকলোৱে কষ্টৰ ফলত আমি উইন হৈছোঁ, ভাল লাগিছে। বেচিকেলি আমিতো চবেই জানো যে যি অৱস্থাৰ মাজত আমাৰ যোৱা 2-3 বছৰ গ'ল আৰু বহুত দিন পিছত আজি খেলিবলৈ পাই আৰু চব কৰ্পৰেট চেক্টৰৰ পৰা বিভিন্ন পাৰ্টিচিপেণ্টছ, আয়ুষ উত্তনাৰায় হওক, ইণ্ডিয়ান অইল হওক, চবৰে টীম দি আজি খেলটো অনুষ্ঠিত হৈছে আৰু আমি আশা কৰিছোঁ যে এইটো এটা মানে ইটছ এ চাইন ডেট উই আৰ ফ্ৰী। আমি আশা কৰোঁ যে আগন্তুক দিনত আৰু কৰ্পৰেট হাউচেছ আহিব। আনহাতে খেলৰ মাজতেই হেল্থ চিটি হস্পিটেলৰ ফালৰ পৰা স্বাস্থ্য পৰীক্ষাৰ লগতে খেলুৱৈসকলক ফাৰ্ষ্ট এইড সেৱা প্ৰদান কৰা হয়। হেল্থ চিটিৰ ফালৰ পৰা আজি ইয়াতে হিট এণ্ড ৰাণ যিটো টুৰ্ণামেণ্ট চলি আছে তাৰ কাৰণে আমি ফাৰ্ষ্ট এইডৰ ব্যৱস্থাখিনি লগতে ব্লাড প্ৰেছাৰ চুগাৰ যিখিনি লাগে আমাৰ ইয়াতে চাবৰ কাৰণে গোটেইখিনি আমি সুব্যৱস্থা ৰখা হৈছে এম্বুলেঞ্চখনৰ ভিতৰত। লগতে এম্বুলেঞ্চখনত আমাৰ গোটেইখিনি ফেচিলিটিজ আছে, এখন ACLS এম্বুলেঞ্চ হয়। এম্বুলেঞ্চখনত আপুনি মানে এডভান্স কাৰ্ডিয়াক লাইফ ছাপৰ্ট, ট্ৰমা ছাপৰ্ট আপোনাক যিমানখিনি লাগে গোটেইখিনি এখন এম্বুলেঞ্চৰ ভিতৰত গোটেই ছাপৰ্টখিনি আছে। ব্যস্ততাপূৰ্ণ কৰ্মজীৱনৰ পৰা কিছু আঁতৰি আহি এইদৰে ক্ৰিকেট খেলৰ আনন্দ লৈছে। News Desk Report, News 18, Off of Notice.